বিহুক আপোন কৰি লোৱা অসমৰ বিহুৱানখনক নিজৰ ব্যক্তিত্বৰ লগত সমাহিত কৰি লোৱা আৰু কাজিৰঙাত আহি নিশা কটাই আমাৰ ৰাজ্যৰ সম্পদসমূহক আন্তঃৰাষ্ট্ৰীয় সম্পদলৈ ৰূপান্তৰ কৰা যি আমি ইমান দিন আমাৰ অসমৰ সম্পদ বুলি ভাবি আছিলোঁ মোদী ডাঙৰীয়াই তাক বিশ্ব সম্পদলৈ ৰূপান্তৰ কৰিলে আৰু উদাৰ আৰ্থিক সহায় যোৱা কেইটামান দিন আগতে মই আপোনালোকৰ লগত আলোচনা কৰিছিলোঁ ৰিং ৰোড প্ৰকল্প হৈ গ'ল ফাৰ্টিলাইজাৰ তেখেতে অনুমোদন জনালে কাছাৰলৈকে ডেডিকেটেড হাইৱে অনুমোদন জনালে মই আশা কৰিছোঁ যুদ্ধই যদি অদল বদল কৰে বেলেগ কথা এই বছৰৰ ভিতৰতে কাজিৰঙাৰ এলিভেটেড কৰিডৰ নুমলীগড়ৰ টানেল মৰিগাঁও নগাঁৱৰ মাজত নতুন ব্ৰিজ ক'ব গ'লে প্ৰায় 1 লাখ কোটি টকাৰ আমি এডভান্টেজ অসমৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰেল ছেগমেণ্ট আছিলে এই গোটেইখিনি অনুমোদন এই বছৰতে আমি লাভ কৰিম সেই ধৰণে আমি আগুৱাই আছোঁ জাগিৰোডৰ পিছত এতিয়া দুটা বৃহৎ প্ৰাইভেট ইনভেষ্টমেণ্ট ৰূপসী আৰু চাপৰত ইন দ্য নেম অফ থাৰ্মেল পাৱাৰ প্ৰজেক্টছ মই ভাবোঁ যে এই বছৰত আমি another 50,000 crores আমি ইনভেষ্টমেণ্ট প্ৰপ'জেল চূড়ান্ত কৰিব আমি পাৰিম পাম ষ্টৰেজৰ দৰে নতুন নতুন যি অসমৰ পানীক লৈ আমি কেতিয়াও যে পানী গৈ আছে ওলাই আছে পানী সম্পদ হ'ব কাৰ্বি আলং ডিমা হাছাও বা আন পাহাৰৰ পৰা নামি অহা পানী আমি সৌৰ শক্তিক সেই পানীত ষ্ট'ৰ কৰি আমি ষ্ট'ৰেজৰ মাজেৰে গধূলিৰ কাৰণে ইলেক্ট্ৰিচিটিলৈ নিৰ্মাণ কৰা য'ত 18,000 কোটি টকা ব্যয় হ'ব তেনেকুৱাও নতুন দুটা প্ৰকল্প মই ভাবোঁ যে উদ্যোগীকৰণৰো ডাঙৰ ভেটি এটা আমি নিৰ্মাণ কৰিব পাৰিছোঁ ইয়াক আমি আগুৱাই লৈ যোৱাৰ প্ৰয়োজন আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আশীৰ্বাদ কৰাৰ কাৰণে আমি আজি এটা নতুন পৰ্যায়লৈকে যাব পাৰিছোঁ আৰু মই ভাবোঁ যে এই ধৰণে যদি আমি আগুৱাই যাওঁ অনাগত কেইটামান বছৰৰ ভিতৰতে অসম ভাৰতৰ এখন অগ্ৰগামী ৰাজ্যত পৰিণত হ'ব 4টা বছৰৰ সম্পূৰ্ণ হোৱাৰ মুহূৰ্তত আজি আমাৰ কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আমি কেইটামান অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰস্তাৱ আজি আমাৰ কেবিনেটত আমি অনুমোদন কৰিছোঁ আপোনালোকক মই এই বিষয়ে কম আৰু স্বাভাৱিকভাৱে সাফল্যৰ কথা আজি খুব কম শব্দতে মই সীমিত কৰিব খুজিছোঁ দেশৰ বিশেষ পৰিস্থিতিৰ পটভূমিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ নামেৰে আমি গুৱাহাটী বিমানবন্দৰ উৎসৰ্গা কৰিছিলোঁ আমাৰ ৰাজ্যৰ দ্বিতীয়জন ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ নামেৰে আমি ডিব্ৰুগড় বিমানবন্দৰটো উৎসৰ্গা কৰাৰ বাবে ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছে ই কেবিনেটৰ অনুমোদন লাগিব ইয়াৰ নিয়মটো হ'ল প্ৰথম কেবিনেটে অনুমোদন কৰিব লাগে তাৰ পিছত বিধানসভাই প্ৰস্তাৱ ল'ব লাগে তাৰ পিছত ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰে ইয়াৰ ওপৰত সিদ্ধান্ত লয় অহা মাহত আমাৰ অসম বিধানসভাৰ এখন এদিনীয়া অধিৱেশন অনুষ্ঠিত হ'ব যাতে ৰাজ্যৰ কেবিনেটে লোৱা আজিৰ প্ৰস্তাৱটো আমি বিধানসভাৰ প্ৰস্তাৱলৈকে ৰূপান্তৰ কৰিব পাৰোঁ দ্বিতীয়তে আজি আমাৰ কেবিনেটত আৰু কেইটামান আমি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এটি কলি দুটি পাত এই শীৰ্ষক আমি আঁচনি এখন আজি কেবিনেটে অনুমোদন দিছোঁ যাৰ জৰিয়তে অসমৰ চাহ বাগিচাৰ প্ৰতিগৰাকী পাৰ্মানেণ্ট এমপ্লয়ী আৰু টেম্পৰাৰী এমপ্লয়ী আমি এই বছৰত চাহ উদ্যোগে 200 বছৰ সম্পূৰ্ণ কৰাৰ পৰিপ্ৰেক্ষিতত 5,000 টকা আমি তেওঁলোকলৈকে এটা এককালীন সহায় আমি আগবঢ়াম
আপোনালোকে জানে যে আমাৰ ৰাজ্যত অসম চৰকাৰৰ লগতে আন কেইবাটাও সংস্থাই একেলগে কাম কৰে, কিন্তু কৰবাত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ সমান তেওঁলোকে সুবিধা নাপায়। আজি আমাৰ ৰাজ্য চৰকাৰৰ কেবিনেটে আপোন ঘৰ, আপোন বাহন, য'ত নেকি 30 লাখ টকালৈকে ঘৰ বনাবৰ পৰা বেংকৰ পৰা লোন পায়, আৰু আপোন বাহন যাৰ জৰিয়তে 8 লাখ টকালৈকে গাড়ী কিনিবলৈ লোন পায়, ষ্টেট গভৰ্ণমেণ্ট গ্যাৰেণ্টি হৈ থাকে। এই আঁচনিখন আমি নেশ্যনেল হেল্থ মিছন, সৰ্বশিক্ষা অভিযান, সমগ্ৰ শিক্ষা অভিযান আৰু অসম যিখন আমাৰ এষ্টেক ছায়েন্স এণ্ড টেকনলজি এনভাইৰনমেণ্টেল কাউন্সিলছ আছে, শক্তি বিভাগৰ 3টা প্ৰতিষ্ঠান, APDCL, AEGCLকে ধৰি 3টা প্ৰতিষ্ঠান, আৰু যিসকল PSU লাভজনকভাৱে কাম কৰি আছে, আছাম গেছ কোম্পানী হওক, যিবিলাক আমাৰ প্ৰফিটেবল PSU আছে, এই সকলোলৈকে আমি আপোন বাহন আৰু আপোন ঘৰ এই আঁচনিখন আমি 2খন আঁচনি আমি সম্প্ৰসাৰণ কৰিবলৈ সিদ্ধান্ত লৈছোঁ। ৰাজ্য চৰকাৰৰ মাষ্টাৰ ৰোল আৰু ৱৰ্কছাৰ্ছ এমপ্লয়ীসকলে হাউচ ৰেণ্ট এলাউন্স নাপাইছিলে, যিসকলক নেকি আমি 2019 চনত বিশেষ কণ্ডিশ্যনত আমি ৰাজ্য চৰকাৰত তেওঁলোকক নিযুক্তি দিছিলোঁ। আজি তেনেধৰণৰ মাষ্টাৰ ৰোল, ৱৰ্কছাৰ্ছ আৰু কেজুৱেল 13,822 গৰাকী কৰ্মচাৰীক আজি আমি 50% হাউচ ৰেণ্ট এলাউন্স দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আজি আমি এটা ডাঙৰ স্কিম এটা এনাউন্স কৰিছোঁ, মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা আঁচনি। এই আঁচনিৰ অধীনত 1 জুনৰ পৰা আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। 2024-25 চনত গ্ৰেজুৱেশ্যন পাছ কৰা প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে এবছৰৰ বাবে 2,500 টকা মাহেকী তেওঁলোকে লাভ কৰিব, যাতে ইণ্টাৰভিউ আদিত তেওঁলোকে এপিয়াৰ হ'ব পাৰে। মুখ্যমন্ত্ৰী জীৱন প্ৰেৰণা এই আঁচনিখন আজি কেবিনেটে অনুমোদন জনাইছে। 1 তাৰিখৰ পৰা এই আঁচনিখনৰ আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব 1 জুনৰ পৰা। আৰু এই আঁচনিখনৰ সুবিধা ল'বৰ কাৰণে গ্ৰেজুৱেট ষ্টুডেণ্টজন ব্যক্তিগত বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী হ'ব নোৱাৰিব, অকল চৰকাৰী বা ৰাজহুৱা বিশ্ববিদ্যালয়ৰে ছাত্ৰ ছাত্ৰী হ'ব লাগিব। ৰাজহুৱা শব্দটো আমি এইকাৰণে উল্লেখ কৰিছোঁ যে 2-1খন আমাৰ অসমত প্ৰাইভেট ইউনিভাৰ্চিটি আছে, তেওঁলোক ঠিক ফিজৰ দৰে নহয়, সামাজিক সংস্থাই চলাইছে, তেওঁলোকক আমি এই আঁচনিখনৰ সুবিধা দিম। এই আঁচনিখনৰ লগতে ইউনিভাৰ্চিটিত যিসকলে ৰিচাৰ্চ কৰি আছে, সেই ৰিচাৰ্চ কৰা ষ্টুডেণ্টসকলকো আমি জীৱন প্ৰেৰণা স্কিম আমি আগবঢ়াম। তেওঁলোককো আমি এই আঁচনিখনৰ জৰিয়তে এটা এককালীন সাহায্য আমি আগবঢ়াম, আৰু দিব্যাংগ ৰিচাৰ্চ কৰাসকলক আমি নৰ্মেল ৰিচাৰ্চ স্কলাৰতকৈ আমি 2 গুণ আগবঢ়াম। ৰিচাৰ্চ স্কলাৰসকলক 20,000 টকা আৰু দিব্যাংগ ৰিচাৰ্চ স্কলাৰসকলক আমি 40,000 টকা আগবঢ়াম। আমি আজি কেবিনেটত লোৱা গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহৰ ভিতৰত এইখিনি মূলতঃ আছিলে। আৰু এটা আমি দূৰদৰ্শীভাৱে ভাৰত চৰকাৰে যোৱা কেইদিনমান আগতে আছাম এটা ইলেক্ট্ৰনিক কম্পোনেণ্ট মেনুফেকচাৰিং স্কিম এটা ঘোষণা কৰিছে, য'ৰ পৰা নেকি কেমেৰাৰ লাইট, কেমেৰা, ভিডিঅ'ৰ কেমেৰাৰ পাৰ্টছ, এইবিলাক ইলেক্ট্ৰনিক সামগ্ৰীবিলাক প্ৰস্তুত হ'ব। টু কমপ্লিমেণ্ট ডেট স্কিম, ভাৰত চৰকাৰে যিটো স্কিম লৈছে তাৰ লগত এডিশ্যনেল ইনচেণ্টিভ দি পেলাই
আজি আমি আসাম ইলেক্ট্ৰনিক্স কম্পোনেন্ট ম্যানুফ্যাকচাৰিং টপ আপ স্কিম টপ আপ মানে ভাৰত চৰকাৰে যি ইনসেন্টিভ দিছে তাতে আমি টপ আপ কৰিছো এই আঁচনিখনো বা এই প্ৰস্তাৱটো আজি কেবিনেটে অনুমোদন জনাইছে বাকি যিখিনি আমাৰ সৰু খুৰা আৰু কেবিনেটৰ সিদ্ধান্ত আছে সেইখিনি আপোনালোকে আমাৰ ইয়াতে প্ৰেছ ৰিলিজত আপোনালোকে পাব পাৰিব এতিয়া আমি কেবিনেটত লোৱা আন কেইটামান সিদ্ধান্ত লৈকে আহিছো যেটো আজিৰ সময়ৰ প্ৰাসংগিক ইন ৰিলেটেড টু দা প্ৰিভেইলিং সিচুৱেশন এই সময়টো হৈছে যে ভাৰতীয় সেনা বাহিনীৰ লগত থিয় হোৱা আৰু এই সময়খিনি হৈছে যাতে আমি সেনা বাহিনীৰ প্ৰতিটো প্ৰচেষ্টা প্ৰতিটো উদ্যম আৰু প্ৰতিটো সাহসী কামকাজক আমি প্ৰেৰণা যোগোৱা আমি তেওঁলোকক সাহস দিয়া আৰু তেখেতসকলৰ লগত থিয় হোৱা যুদ্ধ চলি থকা পৰিবেশলৈকে ৰাজ্য চৰকাৰে নিজকে অত্যন্ত ক'ব গ'লে এক প্ৰকাৰ অস্টেৰিটি যে আমাৰ যাতে কাম কাজ ঘটনা চাল চলনত এটা মিত্ৰবায়িতা দেখা পায় অস্টেৰিটি দেখা পায় যাৰ জৰিয়তে নেকি আমি সেনা বাহিনীৰ জোৱানসকলক নৈতিক সমৰ্থন আগবঢ়াম যুদ্ধ চলি থকা মাহ কেইটাত আমি কেইটামান বিশেষ ব্যৱস্থা কৰিব খুজিছো অহা যুদ্ধ চলি থকা পৰ্যন্ত অল সেমিনাৰ ওয়াৰ্কশপ commemorative events and conference involving expenditure and ceremony যত নেকি ceremony কৰিব লাগে টকা পইচা খৰচ কৰিব লাগে অফিচৰ ভিতৰতে সেমিনাৰ এখন পাতিছো বেলেগ কথা কিন্তু কলা ক্ষেত্ৰত গৈ এখন সেমিনাৰ পাতিব লাগে কৰবাত পেন্ডেল বনাই সেমিনাৰ পাতিব লাগে আমি সকলো কাম যেতিয়ালৈকে যুদ্ধ চলি থাকে আমি বন্ধ কৰিছো যে আমি মিত্ৰবায়িতাৰ মাজেৰে কনফাৰেন্স কৰিব লাগে সিএমৰ কনফাৰেন্স ৰুমতে কৰিলে জনতা ভৱনতে কৰিলে ডিসি ৰুমতে কৰিলে কিন্তু আমি যেটো পাব্লিকলি আমি কৰো এই কামখিনি আমি নকৰো যেতিয়ালৈকে যুদ্ধ সমাপ্ত নহয় আমাৰ কোনো অফিচাৰ আৰু মন্ত্ৰী চৰকাৰী খৰচত বিদেশ ভ্ৰমণত নাযায় যে আমি সিদ্ধান্ত লৈছো যে ডিউৰিং দিস পিৰিয়ড no officers, no ministers will travel abroad during this period. যুদ্ধ চলি থকা সময়লৈকে ৰাজ্য চৰকাৰে পুলিচক বাদ দি আৰক্ষীৰ বাবে প্ৰয়োজন হলে বেলেগ কথা আৰক্ষী বা সেনা বাহিনীৰ কামকাজক বাদ দি আন গাড়ী মটৰ এই কেইটা দিন আমি কোনেও নিকিনো যি গাড়ীৰ প্ৰপ'জেল আহে ভেহিকল কিনাৰ কথা থাকে এই কেইটা দিন আমি নতুন গাড়ী মটৰ একো নিকিনো মানুহে ভাল নাপাব একেটা দিন কোনোবাই নতুন গাড়ী এখন কিনি চলাই আছে গতিকে আমি একেটা দিন গাড়ী মটৰ নিকিনো কিন্তু পুলিচক কিবা লাগিলে দ্যাট ইজ এ এক্সেপশন এটো এটা বেলেগ কথা একেটা দিন আমি ডাঙৰ গণ সমাবেশ বা ডাঙৰ মিটিং কৰাৰ পৰা বিৰত থাকিম যিমান পাৰো আমি ভাৰ্চুৱেল মুডত মিটিং কৰিম যদি একেটা দিন আমাৰ মিটিং ডাঙৰ ডাঙৰ সভা সমিতি যিবোৰ চৰকাৰৰ পৰা কৰা হয় আমি অন্তত যুদ্ধ চলি থকা সময়ত আমি কৰিব খোজা নাই যদি বিশেষ কিবা সাংঘাতিক ডাঙৰ আঁচনি এটা হিচাপে আমি আৰম্ভ কৰিব লাগে যেনেকুৱা শিৱৰাজ চৌহান ডাঙৰী আহা কথা আছে 16 তাৰিখে তেওঁ আমাক 4 লাখ নতুন দুখীয়া মানুহৰ কাৰণে ঘৰ দিব গতিকে সভা এখন কৰিব লাগিব কিন্তু সেইখনে আগতে যেনেকৈ আমি এক্সিবিশন দি বহুত ডাঙৰকৈ কৰো এতিয়া সেইখনকে আমি মিত্ৰবায়িতাৰ মাজেৰে কৰিম আৰু যিমান পাৰো লাৰ্জ গেদাৰিং আমি এভয়েড কৰিম এইকেইটা দিন চৰকাৰৰ আঁচনি বা চৰকাৰৰ সাফল্য আদিৰ এডভাৰটাইজমেন্ট হোৰ্ডিং টিভি আমি নকৰো আমাৰ যিমান কেখন হোৰ্ডিং আছে অসম চৰকাৰৰ সেই গুটেই কেখন হোৰ্ডিং আমি দেশপ্ৰেমমূলক কথাৰে আমি গুটেই হোৰ্ডিংখিনি কনভাৰ্ট কৰি পেলাম যত নেকি মানুহে দেশপ্ৰেমৰ বাণী পায় এতিয়া আঁচনিৰ কথা আছে কৰবাত মোৰো ফটো আছে হেবিলাক এতিয়া সকলো নোহোৱা হৈ যাব it will be only display the spirit of nationalism যিমান গভৰ্ণমেণ্ট হোৰ্ডিং আছে গুটেইখিনি একেটা দিন আমাৰ
বিষয়াসকলে নন এসেনশিয়েল ট্ৰেইনিং আদিটো নাযায় বোলে আজি মছৰি ট্ৰেইনিং আছে এসেনশিয়েল হলে বেলেগ কথা নন এসেনশিয়েল ট্ৰেইনিং আদিটো আমি নাযাওঁ কেইটামান আমি আৰু কথা হাতত ল'ব খুজিছোঁ আমাৰ চৰকাৰী কৰ্মচাৰীৰ ছুটিটো আমি কেনসেল কৰিব খোজা নাই কাৰণ আমি war activity যেটো জোন তাতকৈ আমি বহুখিনি বৰ্তমান দূৰত আছো কিন্তু লিভত যোৱা অফিচাৰ সকলৰ ফোন নম্বৰ এড্ৰেছ সিনিয়ৰৰ লগত থাকিব প্ৰয়োজন হলে যাতে আমি তেওঁলোকক মাতি আনিব পাৰো সো দ্যাট ইজ নাম্বাৰ 2 নাম্বাৰ 3 যে আমি ভলেন্টাৰী ব্লাড ডোনাৰ এখন লিষ্ট আমি প্ৰিপেয়াৰ কৰিম পাৰ্টিকুলাৰলি ফোকাসিং অন ৰেয়াৰ ব্লাড গ্ৰুপছ কালি যদি ফটক কৰি জম্মু কাশ্মীৰৰ পৰা আহে যে বি নেগেটিভ ব্লাডছ লাগে এবোৰ দেখত বহুত নাথাকে হেকাৰণে আমাৰ জিলা প্ৰশাসনৰ লগত কালি পঞ্চায়তৰ ইলেকশ্যন আছে পৰখি মই ভিসি কৰিম দে উইল প্ৰিপেয়াৰ এ লিষ্ট অফ ব্লাড ডোনাৰ্স যাতে প্ৰয়োজন সাপেক্ষে অসমৰ পৰা আমি ব্লাড পঠাব পাৰো পাৰ্টিকুলাৰলি ৰেয়াৰ গ্ৰুপছ বি নেগেটিভ A negative, AB negative, O negative এই ধৰণৰ আমি এখন লিষ্ট বনাই ৰাখিম যাতে ব্লাড আমি ড্ৰ কৰি লগে লগে সেনা বাহিনীক আমি দিব পাৰো সো জিলা প্ৰশাসনে এই কামটো গুৰুত্ব দিব দ্বিতীয়তে অহা কেইটামান দিনত আমাৰ হস্পিটাল সমূহত ICU কাম কৰি আছে নে নাই ICU কোভিডৰ সময়ত যেনেকৈ আমি এটা হস্পিটাল খিনিৰ ওপৰত আমি এটা অডিট কৰিছিলো যে ইন কেস অফ আৰ্জেন্সি ডক্টৰ কোট আছে সাৰ্জন কোট আছে এনাস্থেসিস কোট আছে গুটেই অডিটটো আমি কৰিব খুজিছো যাতে প্ৰয়োজন হলে অসমে হেলথ কেয়াৰৰ ক্ষেত্ৰত পিছুৱাই নাথাকে আৰু কালি যদি আমাক কয় যে নহয় জম্মু কাশ্মীৰলৈকে পাঞ্জাবলৈকে 10 জন সাৰ্জন পঠাব লাগে 10 জন নিউৰোলজিষ্ট পঠাব লাগে আমাৰ লগত যি আছে আমি যাতে পঠাব পাৰো হে কাৰণে আমি হেলথ সিস্টেমটো অহা কেইটামান দিনত আমি এটা অডিট কৰিব খুজিছো সেকেন্ড নৰ্থ ইষ্টত আৰ্মিৰ এটা ডাঙৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে আৰু আৰ্মিৰ মুভমেন্ট হয় একেটা দিন আমি জিলা উপায়ুক্ত সকলক অনুৰোধ কৰিম যাতে তেওঁলোকে আৰ্মি এয়াৰ ফোৰ্সৰ লগত খুব ক্লোজ কন্টেক্টত থাকে এন্ড দে ফেসিলিটেট देयर মুভমেন্ট যদি যাব লাগে গাড়ী এখন পোৱা নাই ফটক কৰি গাড়ী যোগাৰ কৰি দিয়া এই গুটেইখিনি আৰু আৰ্মি আৰু এয়াৰ ফোৰ্স কেম্পৰ কাখত থকা পপুলেশন খিনিকো আমি যুদ্ধৰ বিষয়ে সজাগ কৰিব খুজিছো যাতে তেওঁলোকে এটা সিভিল ডিফেন্স হিচাপেও নিজক ক্ৰিয়েট কৰিব পাৰে থাৰ্ড আমি এটা খুব ইম্পৰ্টেন্ট আজি কেবিনেটত সিদ্ধান্ত লৈছো যে এই সময়খিনিত সেনা বাহিনীৰ জোৱানসকল ফ্ৰন্ট লাইনত আছে ঘৰত মাকৰ বেমাৰ লৰাৰ এডমিশন হোৱা নাই ঘৈণীয়েকে কৰিব পৰা নাই তেওঁলোকৰ অসমৰ চিন্তাটোৱে যাতে তেওঁলোকক তাতে এফেক্ট নকৰে হেকাৰণে নেক্সট 7 ডেজত জিলা প্ৰশাসনে প্ৰত্যেক গৰাকী সামৰিক বাহিনীৰ জোৱানৰ নাম আৰু এড্ৰেছ উলিয়াব তেওঁলোকৰ ঘৰত যাব আৰু আমি এটা ডিস্ট্ৰিক্ট কন্ট্ৰোল ৰুম কৰিম যে আৰ্মিৰ ফ্যামিলি কিবা প্ৰয়োজন হলে যাতে আমি সহায় কৰিব পাৰো সাপোৰ্ট গ্ৰুপ এটা আমি কৰিব খুজিছো আৰু মই আজি ৰাতিপুৱা আমাৰ পাৰ্টিৰ অফিচত গৈছিলো তাতো মই কৈ আহিছো যে মোৰ সমষ্টিত যদি 10 গৰাকী সেনা বাহিনীৰ জোৱান আছে আমি এটা আইডেন্টিফাই কৰিলাম আৰু যুদ্ধ নোহালৈকে সেই 10টা ফ্যামিলিৰ যি অসুবিধা হক হেতু অসম চৰকাৰে চাব so those family will be taken care by Assam government কাৰোবাক স্কুলত এডমিশন লাগে কাৰোবাক গেছৰ সিলিন্ডাৰ লাগে কোনোবাই কিবা পোৱা নাই যিবিলাক সৰু খুৰা চিন্তাই যুদ্ধত থকা মানুহজনক মানসিকভাৱে দিগদাৰ কৰিব পাৰে we want to take over that responsibility so that the person who is on the war front he is not disturbed
by the present situation in its home. Second, আমি এইকেইটা দিনত আমাৰ ডিপাৰ্টমেণ্ট হওক ইনষ্টিটিউশ্যন হওক সবকে আমি ডিসপ্লে এক্সাম্পলাৰী ডিসিপ্লিন অস্টেৰিটি আৰু এফিচিয়েঞ্চি এই তিনিওটাৰ মাজেৰে আমি যাবৰ কাৰণে অনুৰোধ কৰিম কাৰণ we do not know who will be required at what way in the front line. So এইকেইটা দিন কোনোবা ক্লাবত যোৱা কোনোবা কৰবাত যোৱা at least গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট মন্ত্ৰী বা আমি চৰকাৰৰ যিখিনি লিডিং পজিশ্যনত আছোঁ we should demonstrate a austerity in solidarity with the Indian Armed Forces. ভাৰত চৰকাৰে এটা আমাক বিশেষ নিৰ্দেশ দিছে যিটো আপোনালোকৰ মাজেৰে আমি পপুলাৰ হোৱাটো বিচাৰিছোঁ প্ৰত্যেক মাহত অসমলৈ চাউল আহে ৰাইচ আহে যাৰ থ্ৰদি আমি ৰেচনৰ দোকানৰ থ্ৰদি আমি গাঁৱৰ মানুহক আমি বিতৰণ কৰোঁ আৰু এইটো প্ৰত্যেক মাহে মাহে আহে ভাৰত চৰকাৰে বিচাৰিছে যে লজিষ্টিক ৰেছপন্সিবিলিটিটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কমি যাব লাগে যাতে দে কেন put the energy for other important demands. সেইকাৰণে তেওঁলোকে আমাক অনুৰোধ কৰিছে যে 3 মাহৰ চাউল তেওঁলোকে একেলগে দি দিব অৰ্থাৎ জুন মাহত জুন জুলাই আগষ্ট এজন মানুহে 5 কেজি কৈ পায় 5 কেজিৰ পৰিৱৰ্তে আমি 15 কেজি দি দিম যাতে জুন জুলাই আগষ্ট নেক্সট সেপ্টেম্বৰত পাব সো 3 মাহৰ National Food Security Actor চাউল আমি জানুৱাৰীত জুনত আমি একেলগে দি দিম খালি ৰাইজে এটো ভাবিব নালাগে যে এটো ৰাইচ বাঢ়ি গল গতিকে অহা মাহতো 15 কেজি পাম তাৰ পিছৰ মাহতো 15 কেজি পাম 5 কেজি আছে কিন্তু 3 মাহৰ চাউল আমি একেলগে দি দিম আমি টিভিয়ে পত্ৰ ইয়াক আমি কৰিম ইউজুৱেলি এটা ফ্যামিলিয়ে ম্যাক্সিমাম 35 কেজি পায় 35 into 3 112 105 হ'ব না সো 105 কেজি আমি দি দিলো সবে 35 নাপায় যাৰ পৰিয়ালৰ সংখ্যা কম কিন্তু 5 into 7 ম্যাক্সিমাম 35 পায় কোনবাই 15 পায় কোনবাই 20 পায় জুনে যিমান পায় তাৰ আমি 3 টাইমছ দি দিম যাতে কোনো ধৰণৰ ভাৰত চৰকাৰৰ লজিষ্টিক প্ৰেছাৰটো যাতে কমি যায় কাৰণ ট্ৰাক বিলাক যদি অসমত আহি থাকে যুদ্ধ ক্ষেত্ৰত যাব নোৱাৰিব সেইকাৰণে এবাৰতে যদি আমি 3 মাহৰ চাউল লৈ লওঁ তেতিয়াহলে গুটেই লজিষ্টিক ৰেলত চাউলৰ কাৰণে মালবাহী ৰেল আহিব লাগে এটা ৰেলত আমি আৰ্মিৰ মুভমেন্ট লাগিব গতিকে যদি মালবাহী ট্ৰেইন 3 বাৰ আহাতকৈ এবাৰ আহিলে দুবাৰ ফ্ৰী হৈ যাব সো এখানে লজিষ্টিক প্ৰেছাৰৰ পৰা ফ্ৰী কৰি দিবৰ কাৰণে আমি 3 মাহৰ চাউল জুন মাহত একেলগে দিম এটো অসম বুলি নহয় সকলো ৰাজ্যৰ কাৰণে এটো এছওপি হৈছে আৰু অসমৰ ৰাজ্যক মই বিশেষকৈ কথাখিনি অলপমান জনাই ৰাখিব খুজিছো আপোনালোকে যদি কিবা প্ৰশ্ন খুদিব খোজে মই আগতেই কৈছো যে আজিৰ প্ৰেছ কনফাৰেন্সখন কমপ্লিট বেলেগ হ'ব লাগিছিল কিন্তু বিশেষ পৰিস্থিতিৰ কাৰণে আমি যিমানখিনিলৈকে ক'ব লাগে সিমানতে আমি শেষ কৰিছো বাট আপোনালোকে যি প্ৰশ্ন খুদিব খোজে খুদিব we share আটাইতকৈ ডাঙৰ প্ৰাপ্তি হল অসমখনক শান্তিলৈ উভতাই লৈ আহা আৰু শান্তি বুলি কওঁতে শান্তি কিয় হল জনজাতি অজনজাতি লোকৰ মাজত সমন্বয় হল জাতি ধৰ্ম বৰ্ণ সকলো আজি একে মঞ্চত থিয় হৈছে গতিকে মই ভাবো যে তিনিটা ম্যাক্ৰো কথা শান্তি সমন্বয় বিকাশ আৰু এই তিনিটাই অভূতপূৰ্বভাৱে যোৱা 4 বছৰত আমি দেখা পাইছো অসমত ইমান শান্তি কেতিয়াবা মোৰ ভয়ো লাগে ইমান শান্তি মই ক্লাস 5 ৰ পৰা আজিলৈকে দেখা নাই নাও আই এম 55 ইয়াৰ্স ক্লাস 5 ত 78 ৰ পৰা আমি ইষ্ট বেংগল আৰু বেংককৰ ফুটবল খেলাৰ কাজিয়া দি আমাৰ বেসিক্যালি জ্ঞান চকু মুকলি হৈছিল তাৰ পৰা আজিলৈকে
আমি কেতিয়াও অসমত ইমান শান্তি আমি দেখা নাছিলোঁ সো যেতিয়া শান্তি হয় সমন্বয় থাকিলেহে শান্তি হ'ব বিকাশ থাকিলেহে শান্তি হ'ব মই ভাবোঁ যে টুডে আসাম ইজ কমপ্লিটলি এ ডিফাৰেণ্ট ষ্টেট আগৰ কোনো কথাৰ লগতে মিল নাই ঐতিহ্য আছে পৰম্পৰা আছে বাট ফ্ৰম আৱাৰ ৰিজল্ভ টু ডু সামথিং মোৰ উই আৰ কমপ্লিটলি এ ডিফাৰেণ্ট ষ্টেট নাও বেছি নহয় প্ৰতিটো ক্লাছত দুজন ষ্টুডেণ্ট আবাহে গৈ থাকে কিন্তু ক্লাছ 8 আৰু 9 টেনত পঢ়াৰ প্ৰেছাৰ বাঢ়ে তেনেকৈ যদি আমাৰ চৰকাৰী স্কুলবোৰত এটা যদি কম্পালচৰি টাইপৰ কৰিব পৰা হয় এনচিচিৰ এটা কোটা থাকে এখন ৰাজ্যত কিমান এনচিচিৰ কেডেট হ'ব লাগে সেইটো ভাৰত চৰকাৰে নিৰ্ধাৰণ কৰি দিয়ে আৰু অসমৰ কেডেটছ সেই কোটাটো আমি আছোঁ তানে ভাৰত চৰকাৰে প্ৰত্যেকখন ষ্টেটক কোটা দিয়ে যে অসমে 50,000 মিজোৰামে 10,000 গতিকে আমাক যিমান কোটা দিছে সিমান আমাৰ ষ্টুডেণ্ট এনচিচিত আছে কিন্তু তাতকৈ আমি বঢ়াব খুজিলেও আমি বঢ়াব নোৱাৰোঁ বিকজ লিমিটটো ভাৰত চৰকাৰে ফিক্স কৰি দিয়ে We see a very definite pattern in terms of infiltration right from last 6-7 months, especially in Assam and Tripura. So, what do you think? There is a need for, especially for Bangladesh, like I think that infiltration is a big issue, and we have now decided that we will not go through the legal process. Earlier decision was to arrest a person and then bring it to the Indian legal system. So you have seen the number of infiltration because communication has increased. Earlier also you used to arrest 1,000, 1,500 foreigners, but we used to arrest them. They must be in some jail and then they are produced before a court of law. Now we have decided no, we will not bring them inside our country. We will push them. So this pushing them back is a new phenomena. That is why you are hearing more numbers. Otherwise numbers is almost same. Every year I think 4,000-5,000 people enter. But because of pushback, this number will become minimized now. So pushback is a new innovation. Sir, given the situation in the Western Front, do you think now in the Eastern Front, elements from Bangladesh can become more of a threat to the internal security? I think, you see, you can apprehend anything, but last 10 days we have not seen any activity. So you can think of everything that something will happen from this front, that front. For speculating, it is fine. But as we are actively monitoring Indo-Bangla border, we have not seen any activity. Rather, during these days, we have pushed back many people to Bangladesh. So I don't think that as of now, there is any activity which will obviously worry us. But Indian government will know much because they have a different mechanism to ascertain. But from our point of view, we have not seen anything unnecessary in last 10 days. Also, if you can repeat in English briefly the decisions taken by the cabinet. Today, Assam government has taken certain important decision in our cabinet. First, we have decided to suspend all meetings, ceremonies which involve expenditure. We have suspended the foreign travels, we have suspended the trainings, we have suspended ceremonies. So that during this period, we align with the families of our armed forces. So we have decided not to purchase new vehicles except police. We have decided that we will not go for any training which is not very important. We will not go for foreign travels. We will not go for any ceremony. And we will maintain an austerity
till this phase is over. Second, we have decided to prepare a list of a book containing the list of blood donors, particularly for rare groups, so that if there is a requirement, Assam can contribute. So that is another important decision. Third, we have decided to, we have instructed our deputy commissioners and all other officers and ministers to visit the family of Army Jawan and to take care of their family till the Jawan come back from the battlefield. Our idea is to, sometime a Jawan is disturbed by the fact that his parents is in hospital. Sometimes he is disturbed by the fact that his son is not getting admission in school. Sometimes they are disturbed by the fact that there is certain family issues. So we have decided to expand our hands of solidarity to all the family of army people, family of army Jawans and officers, so that during this period, Government of Assam takes care of them completely. So that is, we have decided from tomorrow, DC will ensure, Deputy Commissioner will ensure that an important officer visits the family of every army Jawan. A support system is developed. So whatever support they required, we offer it. And the person who is in battlefield, he is not disturbed by the whatever happening in Assam. So we'll take care of them. Of course, Government of India has decided that 3 months food grain under National Food Security Act will be given in advance. So we'll follow that instruction of Government of India. Third, we have also set up a control room. So the Assamese students who are studying in Chandigarh, Jammu Kashmir, if they want to come back, we extend support to them. So that is another decision in cabinet to create a support system for the students who are in conflict zone. So if they want to come back, they can come back. Of course, we have asked our police, battalions, Jawans to remain in extremely alert, physically fit, disciplined, so that as and when there is some requirement, they can be second defense or third defense for our country. Mr. Chief Minister, recently 300 Bangladeshis who were arrested in Gujarat were deported via Agartala. In this regard, there was also a judgment from instruction from the High Court, if I'm not wrong, as far as the detainees who are declared foreigners are concerned. Matia people has also gone. We have pushed them back. Only those people are there in Matia where litigation is there. Except those, everybody from detention center has gone back to Bangladesh. I mean these numbers I am not keeping it, but it was an operation by Government of India. Assam was a stakeholder, and along with the people who were identified in the other parts of the country, identified foreigners of Assam has also been pushed back. Most of the people against whom, yes, Rohingya has also gone back. So, Jiman Bangladeshi Amar Asile, are declared foreigners, no appeal pending. Ba Kese kora nai, khali ami rakhi thoisilu. So Matia is almost free now. 30-40 people are left. So everybody has been pushed back. But our pushback is a daily affair, because now we have created a system. Zero line we intercept. We convince BDR that look, they are about to cross. You stop them. So this system has now been institutionalized. And this Matia detention center is now almost free. I think 30-40 people will be there now.
স্যার অলপতে চীনলৈ যাওঁতে বাংলাদেশৰ কেয়াৰটেকাৰ ৰাষ্ট্ৰপতিয়ে কৈছিল যে নৰ্থ ইষ্টক যদি ছেপাৰেট কৰি দিব যায় ইণ্ডিয়াৰ ওপৰত ডাঙৰ আঘাত হ'ব খুব সেনসিটিভ So those things has been debated and these are 3 months old things. So today I don't want to comment on anything because I don't know what is the policy of Government of India on this statement. But particularly I feel that Chief Minister like me should speak very less in this critical situation and we should allow Government of India to speak more. We should not speak more because we do not know whether we are aligned with the Government of India's policy or not. So time is to restrain, speak less, remain in austerity and give a moral support to the force. And we should not keep on repeating, keep on saying certain things which may have been relevant 3 months back and today it may not have a relevance because only Government of India knows how foreign policy is at work at this moment. মুখ্যমন্ত্ৰী ডাঙৰীয়া যেহেতু এতিয়া যুদ্ধ সদৃশ পৰিৱেশ তাৰ মাজতে কিন্তু বহুতৰ সেই পাকিস্তান পিটিটো দেখিছো আপুনি বহুবাৰ কৈ আহিছে যে ব্যৱস্থা লৈ আহিছে তথাপিও কিন্তু একাংশ এতিয়াও মোটামুটি গৌৰৱ গগৈক বাদ দি সকলোৰে ওপৰত একশ্যন লোৱা হৈ গৈছে এজনে পাকিস্তান প্ৰেমী মানুহ বাচি আছে তাৰ বাদে কোনো বাচি থকা নাই বাকি সকলোকে আপুনি যদি চাই আকৌ এটা মই দিছো সুখই 400 কিনুতেও কিন্তু গৌৰৱ গগৈৰ বহুত নিগেটিভ অবজাৰভেশ্যন আছিল তেওঁক মই আজি এবাৰ মই যদি মোৰ লগত আছে মই টুইটটো দেখুৱাই দিব খুজিছো মানে these are very dangerous element we have inside our country সেইকাৰণে বাকিটো এবিলাকটো মই কন্ট্ৰোল কৰি থাকিব পাৰো চিন্তা নাই এটো চাব গৌৰৱ গগৈ টুইট কৰিছিল there is a pressure on India from the US on trade Iranian oil and Russia's S-400. Indeed, I don't want government of reply on the floor of the parliament. I am sure you would have studied this in greater detail. I will require you to share the link of your story. Mane কোনোবা প্ৰবীণ সাহানিয়া টুইট দিছিল যে মোদি গভৰ্নমেণ্টে S-400 গণ্ডগোল কৰিছিল হি ইন ফ্যাক্ট হি টুইটেড at that point of time saying that Modi is under pressure not to purchase S-400 but you have seen that we have today all the S-400 system so all his tweets all his systems always against the defense establishment দেশ বিৰোধী মানুহক এৰেষ্ট কৰিব লাগে হেতু ষ্ট্ৰং এটা কৰিম আপোনালোকৰ মৰম বিলাক কমিব লাগিব না মইতো এৰেষ্ট কৰি দিম এতিয়াতো যাক এৰেষ্ট কৰিছো আপোনালোকে নিগেটিভলি লিখা নাই এই জায়গাত এৰেষ্ট কৰিলেতো আপোনালোকে নিগেটিভ কৰি দিব সেইকাৰণে 10 ছেপ্টেম্বৰলৈকে প্ৰমাণখিনি আহক আৰু অবজাৰভেশ্যনত আছে বেয়া কাম যাতে একেদিন কৰিব নোৱাৰে আন্ডাৰ সাৰ্ভিলিয়েন্স আন্ডাৰ অবজাৰভেশ্যন থাকিব গতিকে বাকি পাকিস্তান প্ৰেমীটো সকলোকে আমি হ্যান্ডেল কৰিয়ে লওঁ এবিলাক ফুটিত লিখে ইহঁতে যি পাব লাগে পাই আছে আৰু অসমত নহব কিন্তু এটাই ৰৌ বৰালি হাতত পৰা নাই আৰু হেতুৱে হ'ব স্যাৰ এই সময়ছোৱাত দেখা যায় যে যুদ্ধকালীন পৰিস্থিতিৰ অচিলালৈ একাংশ ব্যৱসায়ীয়ে অত্যাৱশ্যক খাদ্য সামগ্ৰীৰ দাম বঢ়াব পাৰে গতিকে এই ক্ষেত্ৰত কিবা চৰকাৰে অসমৰ যি ব্যৱসায়ী আছে মই ভাবো তেওঁলোকো ৰাষ্ট্ৰভক্ত আৰু মই অসমত তেনেকৈ পুৰণা যেটো শুনিছিলো আমাৰ হালধীয়া চৰাই বাউধান খাই এনেকুৱা কিতাপবিলাকৰ যিবিলাক ষ্টৰী আছিল আজিকালি এইবোৰ ৰিলেভেন্ট নহয় কাৰণ অসমীয়া লৰাবিলাকে ব্যৱসায় কৰে বা কোনোবা মানুহে ব্যৱসায় কৰি আছে তেওঁৰে লৰা আৰ্মিত আছে গতিকে আজিৰ পৰিপ্ৰেক্ষিতত আগত আমি 20 বছৰ আগতে সিনেমা বা উপন্যাসত পঢ়া কথাবিলাক আজি বহুত প্ৰাসংগিক নহয় সেইকাৰণে কোনেও হাহু নকৰে আৰু আজিকালি ব্যৱসায়ীসকলে উল্টাই পইচা দিয়েহে এনেকুৱা ঘটনাত কোভিডৰ সময়তো দেখিছে তেওঁলোকে হাত উজাৰি আমাক সহায় কৰিছিল কোনেও এক্সপ্লইট কৰা নাছিল গতিকে মই নাভাবো যে এইবোৰ কেতিয়াবা হয়তো আছিল কিন্তু আজিকালি হেবিলাক বহুত প্ৰাসংগিক নহয় আৰু যদি কোনবাই কৰে গভৰ্নমেন্ট ইজ देयर টু টেক ষ্ট্ৰং অ্যাকশন শেষত মই এটা কথাৰে সামৰণি মাৰিম এই যুদ্ধ চলি থকা সময়ত সাম্প্ৰদায়িক সম্প্ৰীতি আমাৰ কাৰণে খুবেই প্ৰয়োজনীয়
হিন্দু হওক, মুছলমান হওক, শিখ হওক, বৌদ্ধ হওক, জৈন হওক, সকলো ধৰ্মৰে মানুহ সেনাবাহিনীত আছে। মই অসমৰ ৰাইজক আৰু সকলোকে অনুৰোধ কৰিম যে এইকেইদিন যাতে আমাৰ ইণ্টাৰনেল ইছ্যুজ কেতিয়াবা থাকে, বাট উই শুড নট টুইট, উই শুড নট ৰাইট ছামথিং যোনে আন এটা কমিউনিটিৰ মনত অবিশ্বাসৰ বাতাবৰণ সৃষ্টি কৰিব। সেনাবাহিনীত যিটো একতা আছে, সেই একতাটো আমি সমাজতো ৰাখিব লাগিব। গতিকে আমি যিটো কেতিয়াবা আমি অসমক চাই কেতিয়াবা আমি এক্সট্ৰিম কথা ক'বলগীয়া হয়, কিন্তু এতিয়া অসমক চাই কোৱা সময় নহয়, এতিয়া যি কৰোঁ সেনাবাহিনীক চাই কৰা সময়। গতিকে সেনাবাহিনীত যিটো একতা আছে দেশক লৈ, যেনেকৈ আপোনালোকে দেখিছে তাত হিন্দু মানুহো আছে, মুছলিম মানুহো আছে, খ্ৰীষ্টিয়ানো আছে, বৌদ্ধও আছে, জৈনো আছে। এইকেইটা দিন যাতে আমি কোনেও এনেকুৱা কথা বতৰা নকওঁ যিয়ে আমাৰ একতাটো বিনষ্ট কৰি দিব পাৰে। ঘৰুৱা ইছ্যু থাকে, আমাৰ ইলেকশ্যন আহিব, আমি আকৌ কম কথা যি ক'ব লাগে, কিন্তু এইকেইটা দিন আমি কথাই ব্যৱহাৰ বতৰাত এনেকৈ থাকিব লাগিব যাতে আৰ্মিৰ ঐক্য বা আৰ্মিৰ ইউনিটিত যাতে আমি ইনডাইৰেক্টলি এফেক্ট কৰি নেপেলাওঁ। যদি ইফ উই গিভ এ কমেণ্ট এগেইনষ্ট এনি শিখ কমিউনিটি, ইফ উই গিভ কমেণ্ট এগেইনষ্ট এনি হিন্দু কমিউনিটি, if we give comment any Muslim community, any Buddhist community, any Jain community, this may become a bigger, and Pakistan is trying for that to divide us. So we should not allow Pakistan design to be successful. So now our policy, now our main idea is to remain as an Indian. This is not the time to invoke our religious identity. This is not the time to invoke our ethnic identity. It is not the time to invoke our regional identity. This is the time to invoke identity as Indian. And I think this is the most important thing, and we should do that. This is the most critical period in our history, and we should support our Prime Minister. We should support our armed forces, and we can do that if we do not indulge in certain things which will break our unity, break our command. So we should not do anything. We should firmly remain as Indian. How about?